ভোগালী বুলিলে পুহ মাহৰ পৰাই উথপ থপ লাগে গাঁৱৰ শিশু যুৱকৰ পৰা আৰম্ভ কৰি সকলো বয়সৰ লোকৰ মাজত। মেজি সাজিবৰ বাবে পথাৰত নৰা কটা, শুকান কলপাত যোগাৰ কৰা সকলোফালে ব্যস্ততা বাঢ়ে। তেনেদৰে মহানগৰীৰ লোকসকলেও গাঁৱৰ পৰা বাঁহ, নৰা, খেৰ, শুকান কলৰ পাত আনি ভেলাঘৰ সাজে। কিন্তু বৰ্তমান মহানগৰীৰ সেই পৰিৱেশ যেন লাহে লাহে সলনি হৈছে। এটা অপ্ৰিয় সত্য, এতিয়া ৰেডিমেডৰ যুগ। সেই গতিকে একাংশ যুৱকে গাঁৱতে প্ৰস্তুত কৰি মেজি সাজি আনি মহানগৰীত বিক্ৰী কৰিছে। মহানগৰীৰ বজাৰত এতিয়া ৰেডিমেড মেজি। একাংশ যুৱকৰ তৎপৰতাত মেজিৰ বাণিজ্যিকীকৰণ। বঙাইগাঁও আৰু জাগিৰোডৰ যুৱকে চানমাৰিত বিক্ৰী কৰিছে মেজি। খেৰ বাঁহেৰে প্ৰস্তুত কৰা প্ৰতিটো মেজিৰ দাম 1200ৰ পৰা 1000 টকা। বঙাইগাঁৱৰ পৰা আহিছে, জাগিৰোডৰ পৰা আহিছে, আমি তাতে বনাইছোঁ। আমি 35-35 আহিছে এইবাৰ। 1200 টকা দাম কৈছোঁ, যেনে তেনে 1000 হ'লেও দিম। যেনেকৈ পাৰোঁ বিকিবই লাগিব, খৰচা আছে আমাৰ। আমি গাড়ীত আহিছোঁ, আমি লেবাৰ কৰাইছোঁ, কাষত কোনোবা লেবাৰো আছে, তেওঁলোককো পইচা দিব লাগিব। আমি 4 জনে কৰিছিলোঁ। আমাৰ গুৱাহাটীত গাঁৱৰ পৰা অহা বহুত বাসিন্দা হৈ আছে বৰ্তমান, তাহাঁতৰ ল'ৰা ছোৱালীবিলাকে এই মেজি দেশত ভেলাঘৰ মানে কি দেখি পোৱা নাই, সেইকাৰণে মানে কি পৰম্পৰাটো জীয়াই থাকক যাতে ৰাখক সেইটোৱে কামনা। চানমাৰিৰ অসম অভিযান্ত্ৰিক খেলপথাৰৰ কাষতে এনেদৰে বিক্ৰীৰ ব্যৱস্থা কৰা হৈছে মেজি। গাঁৱত সাজি অনা মেজিবোৰ এনেদৰে দোকানত ৰখা হৈছে। ইয়াৰ পৰাই বিক্ৰী হৈছে সৰু সৰু মেজিবোৰ। এনেদৰেই মহানগৰবাসীক পৰম্পৰা ৰক্ষাত সহযোগ কৰিছে এচাম উদ্যমী যুৱকে। এতিয়া ভোগালী বিহুৰ সকলোখিনি ৰেডিমেড, পিঠা ৰেডিমেড, মেজি ৰেডিমেড, সকলোখিনি ই কি সূচাইছে চিন্তা কৰিবৰ সময় হ'ল। ভিডিঅ' জাৰ্নেলিষ্ট নিপু কলিতাৰ সৈতে ৰঞ্জিতা ৰাভা, প্ৰাগ নিউজ, গুৱাহাটী।